ফ্ৰেন্ডছ আজি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলত এটা আনবক্সিং ভিডিঅ' বনাইছোঁ আনবক্সিং কৰিম মই মোৰ এই নতুন মোবাইলটোৰ Zenfone Max Pro ইয়াৰ আমি আনবক্সিং কৰিম এইটো মই আজি পালোঁ মই অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টত আজি হ'ল আজি মোৰ একদম পাই গ'লোঁ নতুন মোবাইল তো এইটো আমি এতিয়া আনবক্সিং কৰি দিওঁ তো বলক ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ প্ৰডাক্টটো হাতত তাৰ পিছত কেঁচি কাটিবলৈ একো যোগাৰ পোৱা নাই তো কেঁচি দি কাটি দিছোঁ আৰু কোনফালে আছে ফ্লিপকাৰ্ট এই ফ্লেছ চলৰ মাজতে যে পাইছোঁ এইটো আৰু বহুত আজিকালি ইউটিউব চালেতো হিন্দী চেনেলবিলাকত একদম এই মোবাইলটোৰ ট্ৰেণ্ডিং মাৰি আছে ফাৰ্ষ্ট পেজতে আহি থাকে আৰু এইটো মোবাইল ময়ো তাৰ মাজতে পালোঁ আজি ইউটিউবতে দি দিওঁ আৰু অলপ আগতে পাইছোঁ বেছি সময় হোৱা নাই আহি গ'ল বাক্সা গ'ল বাহিৰত এতিয়া আমি ইয়াত দি দিওঁ ফাৰ্ষ্ট পেকেটটো চাই ল'ব পাৰে আপুনি 5000 mAh বেটাৰী খুব ভাল ডাঙৰ ডাঙৰ ইউটিউব চেনেলবিলাকত চাই আহিছোঁ প্ৰথমবাৰৰ কাৰণে মোৰ এই অসমীয়া চেনেলটোত আনবক্সিং হৈছে নেকি মোবাইলটোৰ কিবাকে ৰেডি একচুৱেলি মোৰ এইটো 3GB ৰেমৰ ভেৰিয়েণ্ট হয় তো এতিয়া বলক খোলা যাওক আহি যা খোলা গ'ল কি আছে চাওঁ সিম ইজেক্টৰ টুলছডাল দিছে ধুনীয়া লাগিছে টুলছডাল একদম স্মাইলি হয় বুজিছেনে থৈ দিছোঁ ইয়াত আছে আমাৰ ৱাৰেণ্টি কাৰ্ড এখন মেনুৱেল প্ৰেম পত্ৰ মোৰ কাৰণে স্পেচিয়েলকৈ দিছে এয়া আহি গ'ল আমাৰ হাতত মোবাইল ইয়াৰ পিছত চাম ভিতৰত কি আছে চাওঁ এইটো মেক্স বক্স ইয়াত দেখাই আছে চেনেলবিলাকত ইয়াত বোলে এনেকৈ মোবাইলটো থ'লে চাউণ্ড বেছিকৈ আহে তো এইটোৱে যাওঁ ইয়াত তাৰপিছত আহি চাৰ্জাৰডাল একদম নৰ্মেল চাৰ্জাৰ হয় অঁ চাৰ্জাৰবিলাক লম্বা লাগে চাওঁ কিমান লম্বা বেছি লম্বা নহয় এতিয়া চাওঁ আমাৰ হাতত আছে মোবাইল তো এতিয়া খুলি দিওঁ মোবাইল আৰু খুলি যা পাওঁ মজা মোবাইল কিন্তু গৰিলা গ্লাছ নাই পৰিলে কি অৱস্থা হয় গম নাপাওঁ আৰু অন কৰি দিওঁ চাওঁ এই অন হৈ থাকক মই এটা বেক কভাৰ অৰ্ডাৰ দিছিলোঁ এইটো আনবক্সিং কৰি দিওঁ একেলগে কোনফালে কি পেকেট কৰা আছে ভাই খোলজা চিম বা এটা সৰু বস্তুৰ কাৰণে ইমান পেকেজ যোৱা 399 লিখা আছে এতিয়াও আপুনি পাব ফ্লিপকাৰ্টত 150 টকাত মই কিন্তু মোবাইলটোৰ লগত একেলগে অৰ্ডাৰ দিছিলোঁ চ'
99 টকাত আহি গৈছে বেক কভাৰ এইবাৰ এইটো মোবাইলতে মই ভিডিঅ' ৰেকৰ্ড কৰিম বুলি ভাবিছোঁ আশা আছে ভাল হ'ব বুলি আগতকৈ বহুত এতিয়া আহি গ'ল মোৰ মোবাইল ষ্টাৰ্ট স্কিপ টাইম পিছত ঠিক কৰিম দেন ফিংগাৰপ্ৰিণ্ট পিছত ফিংগাৰপ্ৰিণ্ট দেখাই দিম জাষ্ট মোক পিছত এটা ভিডিঅ' বনাই দিম আৰু ইয়াৰ ফাংচনৰ ধুনীয়া লুক দিছে মোবাইলটোৱে আপুনি ল'ব পাৰে মোৰ মোবাইলটো আহোঁতে 10 দিন লাগি গৈছে প্লে ষ্ট'ৰত বহুত সময় ৰখি মোবাইলটো পাইছোঁ চ' আজি মই বহুত হেপী তো আজিৰ কাৰণে বাই মই নেক্সট ভিডিঅ'ত আকৌ মই কভাৰটো কেনেকুৱা পালোঁ বা মোৰ মোবাইলটোৰ কেমেৰা কোৱালিটি কেনেকুৱা মই নেক্সট ভিডিঅ'ত লৈ আহিম এতিয়ালৈকে বাই তো বাই